মই বহুত ডাঙৰ এটা প্ৰবলেমত ফচি আছো বৰ্তমান ভেকচিন লবা আৰু আজি নলবা আপোনালোকে ভাবিছে চাগে এইজনী মই এনেকুৱা কি ট্ৰিপত যাব ইমান যে বকি আছে ভিডিঅ'ত বাহিৰত দি আছে কিন কিনকে বৰষুণ কিন্তু পুৰা ৰ'দ ওলাই আছে না কোলা মেঘ আছে না কিবা আৰু যেতিয়া ৰ'দ দি থাকে আৰু লগতে যেতিয়া বৰষুণ দিয়ে তেতিয়া কিবা ভেকুলী বিয়া পাতা নে কিবা শিয়ালৰ বিয়া পাতা বুলি কয় মই মানে ইমান ভালকে নাজানো নট চিয়'ৰ এনে আৰু ডাইলগ বাজিটো মাৰি দিছো হাই গাইজ ৱেলকাম বেক টু মাই চেনেল গীতুজ ব্লগ এদিন নতুন ব্লগলৈ সকলোকে স্বাগতম জনাইছো চ' যোৱাকালি ব্লগত এটা ল'ৰাই কমেণ্ট কৰিছিলে যে গীতুবা তোমাৰ আজিৰ ব্লগটোত অলপমান এনাৰ্জিটো ডাউন হৈ আছে তো গাইজ এতিয়া মই আজি ক'বলৈ তো গাইজ মানে কি কেতিয়াবা এনেকুৱা হয় সদায় মানুহৰ মুডটো একেই হৈ নাথাকে যাৰ কাৰণে কেতিয়াবা ভিডিঅ'ত মানে এনাৰ্জিটো অকণমান ডাউনো হ'বলৈ পাৰে এতিয়া যোৱাকালি মানে কি ইয়াৰ আগৰ ব্লগটো যোনটো চাইছিলে সেইটো এনাৰ্জি ডাউন হোৱা এটাই কথা আছিলে মই ভেকচিন লোৱা কথা আছিলে আৰু যাৰ কাৰণে মোৰ মানে ভয় লাগে ভেকচিন লোৱা কথা ক'লে মানে তো বেজি চেজি হান খাবলৈ মোৰ ভয় লাগে তাৰ কাৰণে মোৰ মনটো অলপমান বেয়া লাগি আছিলে ভয় লাগি আছিলে এতিয়া আজিও সেই একেই আজি হৈছে সোমবাৰ আৰু আজি মোৰ ভেকচিন লোৱা ডেট পৰিছে এতিয়া আজিও যদি কেঞ্চেল হয় তেনেহ'লে অলপমান মনটোৰ এটা কোণত ভাল লাগিব কিন্তু এটা মানে টেনশ্যন লাগিব যে জলদি জলদি ভেকচিনৰ ছেকেণ্ড ড'জ নহ'লে ক'তো যোৱা এণ্ট্ৰি নাই চব মানে ক্ল'জ চ' সেইটোৱে আৰু ইমান যে কোৱাই যে ট্ৰিপত যোৱা কেঞ্চেল হ'ব ট্ৰিপত যোৱা কেঞ্চেল হ'ব আপোনালোকে ভাবিছে চাগে এইজনীনো এনেকুৱা কি ট্ৰিপত যাব ইমান যে বকি আছে ভিডিঅ'ত চ' কৈয়ে দিওঁ একো মানে আপোনালোককনো কি লুকা আপোনালোকৰ লগতনো কি ছাছপেঞ্চ আপোনালোকৰ আগতনো কি ছাছপেঞ্চ ৰাখিম মানে চ' যোৱা কথা আছে শ্বিলং আৰু যোৱা কথা আছে টাৱাং এতিয়া দুইটাৰ ভিতৰত কোনটো হয় নট চিয়'ৰ কাৰণ আমাৰ চব মানে ডেট উল্টা পুল্টা হৈ আছে এবাৰ কাৰোবাৰ প্ৰব্লেম হয় যোনটো ডেট মানে ফিক্স কৰোঁ তাত কাৰোবাৰ প্ৰব্লেম হয় আৰু সিহঁতে যোনটো ডেট ফিক্স কৰে তাত আমাৰ প্ৰব্লেম হয় কাৰণ আমাৰো কিবা কিবি এক্সট্ৰা প্লেনিং আছে তো সেয়াই আৰু চব উল্টা পুল্টা হৈ আছে তো কিন্তু যোৱা হ'ব মেবি শ্বিলং নহ'লে টাৱাং আৰু যদি নহয় তেনেহ'লে ক'তোৱে জানো চুপচাপ ঘৰত সোমাই থাকিম চ' জলদি জলদি যাতে প্লেনিংটো ছাকচেছফুল হয় আপোনালোকেও প্লিজ মোৰ হৈ পেলাই অকণ প্ৰে কৰিব যাতে গীতুৰ প্লেনটো ছাকচেছ হয় মানে য'তেই নাযাওঁ তাত আপোনালোকে একদম মজা ভিডিঅ' চাবলৈ পাব কাৰণ ভাবি আছোঁ এতিয়া নকওঁ বাৰু সেইটো বেছিকৈ কৰিলে অলপমান বেছিয়ে হৈ যাবগৈ যদি প্লেনিংটো নহয় যি ভাবি আছোঁ আকৌ মোৰ পপাৰ্ট হৈ যাবগৈ সেইকাৰণে মানে তাত মানে কিবা এটা নতুনত্ব দেখা পাব মোৰ ব্লগত তো আপোনালোকে যদি বিচাৰে তেনেহ'লে গেছ কৰিবলৈ পাৰে মই চাওঁ আপোনালোকৰ গেছিং কেপাচিটিটো কিমান ভাল আপোনালোকে মোক কিমান বেছি ভালকৈ জানে এটাই জাষ্ট হিণ্ট দি থৈ দিছোঁ যে মোৰ ব্লগত নতুনত্ব কিবা এটা দেখা পাব বাচ সেইটোৱে আৰু ইয়াতকৈ বেছি ক'ব নোৱাৰোঁ টাইম হৈ আছে 9টা কিন্তু এই কাটাডাল যোৱা নাই যে কিহৰ কাৰণে মানে কিন্তু আমাৰ ইটো ঘৰত দেখাই আছে 11টা মই ইমান সময়ৰ পৰা এনেই মানে বেঙা বনি আছিলোঁ মই ভাবি আছোঁ 9টা বাজিছেহে 9টা বাজিছেহে কিন্তু নাই ঘড়ীত মানে ৰিয়েল টাইম হৈছে 11টা বাজিছে আৰু মই ইমান সময়ৰ পৰা ধোকা খাই আছিলোঁ আমাৰ ৰুমৰ মানে সিটো ঘড়ী বেটেৰী গ'ল সেইকাৰণে টাইমটো 9টাতে ৰখি গ'লগৈ আৰু সি স্তব্ধ হৈ গ'ল সি তিন নহয় দুঘণ্টা সি লেটকৈ চলি আছে ধোকা খাই গ'লোঁ বহুত বেয়াকৈ ধোকা খাই অ'কে তো টাইম হৈছে 12:03 আৰু আমি জাষ্ট পালোহি বৰ্তমান আমি আহিছোঁ বৈদ্যবৰীৰ এখন মানে হস্পিটেল আছে ন নীলু হস্পিটেলে আৰু য'ত নীলুৰ মাকে ইয়াতে মানে ডিউটি কৰে তো ইয়ালৈকে আহিছোঁ বাট মানুহ চাবনে মানুহ কিমান ভিৰ দেখাই আছোঁ ৰ'ব ইমান মানুহ ভিৰ বাপ ৰে বাপ হাই নীলু ভেকচিন ল'বা আৰু আজি নোলোৱা মাক ফোন মাৰা আমি গৈছিলোঁ দুমিনিটমানৰ আগতে আৰু এতিয়া আমাৰ ভেকচিন লৈ হৈ গ'লগৈ ইমান জল্দি মানে পাই গ'লোঁ আৰু আমি ঠিক টাইমতে আহিছোঁ ন পিছে আজি ইমান নিবিষালে তোমাৰ মোক গমেই নাপালোঁ মোক কেতিয়া সানিলে কেতিয়া দিলে অঁ ইয়াৰতো একো গমেই ই মানে লৈয়ে থাকে এইবিলাক বেজি চেজি বেমাৰ চেমাৰ হ'লে মাকে দি থাকে আৰু ঘৰতে তো এতিয়া মোৰো সেই একেই অৱস্থা পুটুককৈ দিলে 2 মিনিটৰ আগত গৈছিলোঁহে এতিয়া আপোনালোকৰ আগত হাজিৰ আৰু ব্লগ কৰা মানে কি ভেকচিন লোৱা টাইমত একো ব্লগ শ্লগ নকৰিলোঁ আৰু মানুহ চানুহ বেলেগ আছিলে এতিয়া আমি যাওঁৱে ন আহিছিলোঁহে যাব হ'লে ভাবিছিলোঁ 1 ঘণ্টামান ৱেইট কৰিব লাগিব চাগে কিন্তু পুটুককৈ হৈ গ'লগৈ একচুৱেলি আমি লেটকৈ আহিছোঁ সেয়াই আৰু এতিয়া যাওঁ ঘৰলৈ তাৰপিছত দেখা যাব কি হয় কি কি মানে কিবা হাত বিষ কিবা জ্বৰ চৰ হয় নেকি এতিয়াতো গম নাপাম ন নীলু অ'কে দেন বাই বাই
guys, good evening. So, তেতিয়া ভ্যাকসিন লৈ আহাৰ পিছত আৰু ব্লগ কৰাটো একো নহলে বৰ্তমান সময় হৈছে ৰাতিৰ মানে ৰাতি হলে আনটা নটান বাইছে সেকেম টাইমটো সোৱা নাই তো কথাটো হৈছে ঘৰ আহি পালো এটা দুটান বজাতে সাগে তাৰ পিছতে ইমান বেছি মোৰ এই হাতখন পেইন কৰিবলে ধৰিলে মোৰ মানে বিখত অৱস্থা নাই হাত লৰাব নোৱাৰো জৰছৰ তেনেকে একো উঠা নাই তাকে ভাবিলো আপডেটটো দি দিও বুলি পিছে এটা প্ৰবলেম হৈ গল মানে মই বহুত ডাঙৰ এটা প্ৰবলেমত ফসি আছো বৰ্তমান আসলে সবলে গলে প্রবলেম বেশি ডাঙরও নহয় বেশি সরু নহয় মাজতে হয় কথাটো হয়েছে আমার ট্রিপর যে কথা কইছিল ট্রিপটো যোৱা হব মেবি 9 তারিখ মানলে সেপ্টেম্বরের 9 তারিখ হলে আর মোর ড্রিম ক্যাচারও অর্ডার আছে যার বাবে মানে মই মোর হাতত জাস্ট সময় আছে 7 তারিখর আধা দিন আর 8 তারিখের গোটেই দিনটো তো মো এই দেড় দিনের ভিতরতে মানে গোটেখিনি কমপ্লিট করবলে লাগিব নহলে তো মই যে 9 তারিখে যাম আর এসপ্তাহ মানের পিছতে সাগে ঘর আহি পামগে তো তার আগে মো কমপ্লিট করব লাগিব কিন্তু মোর তাত মানে স্টকত বস্তু নাই যার কারণে মই না জানো আর কি হয়গে এটা একটা বহুত ডাঙর একটা প্রবলেম ফসি আছো মই সাও এটা অর্ডারটো যেহেতু ললো তো এটা ক্যান্সেলও করব নোৱাৰি আর পিছুয়াবও নোৱাৰি কাস্টমারে আকো বেয়া পাই যাবগে তো মই মানে বহুত একটা ডাঙর বিপাঙত পড়ি আছো কেনেকে কি ম্যানেজ করো এই দিনকে ভ্যাকসিন সেকশন লৈ আহিলো বলো একদম বিন্দাস হৈ পেলে যাম এটা এটা টেনশন যোৱাৰ আগতে তো হে আর মুগাতে ভুল মলমান জলে জলে কমপ্লিট করব লাগিছিল বাট স্টকত নাছিল মাল তো উপায় নাই হোপফুলি যাতে গোটেইখিনি ভাবা মতে হয়ে যায় তো ঠিক আছে গাইজ এতিয়া মই ব্লগটো বেছি মানে কন্টিনিউ নকৰো আৰু মর্নিং কন্টিনিউ কৰিম কারণ মোৰ হাতখন বহুত বেছি পেইন কৰিবলৈ মানে লৈছে তো সিধা মর্নিং লগ পাই আছে তেন্তে গুড নাইট বাই বাই হাই গাইজ গুড মর্নিং সো দিস ইজ দ্য নেক্সট ডে একচুয়ালি মই ব্লগটো কালি এন্ড কৰিম বুলি ভাবিছিলোঁ কিন্তু এটা ৰিজনৰ কাৰণে মানে নকৰিলোঁ ভেকচিন লোৱাৰ পিছতে কালিটো গোটেই মোৰ হাতৰ বিষ পুৰা একদম হাতৰ বিষ হৈ আছিলে এতিয়া অলপ অলপ বিষাই আছে মই ভাবিলোঁ আজি ৰাতিপুৱালৈকে যে কিবা নতুন কিবা ধৰি লওক বেমাৰ আজাৰ হয় লাইক বা মাথা বিষ কিবা কিবি হয় সেইটো আপডেট দিবৰ কাৰণে ব্লগটো আজিলৈকে থৈ দিলোঁ মানে বৰ্তমান একো মোৰ প্ৰব্লেম হোৱা নাই বাছ হাতৰ বিষটো আছে বাকী জ্বৰ চৰ্দি একো হোৱা নাই তো সেই হিচাপতে বোলো আপডেটটো দিবৰ কাৰণে ব্লগটো বোলো বনাওঁ বাকী এতিয়া ছেকেণ্ড ড'জ লোৱা হৈ গ'ল যিহেতু ট্ৰিপলৈ যাব পাৰিম কিন্তু এটা সবচে ডাঙৰ এটা প্ৰবলেম মোৰ বৰ্তমান কেইবাটাও কাম আছে এটা প্ৰবলেমটো কালি কলোৱে এটা প্ৰয়োজন হৈ আছে কি কয় পাৱাৰ বেংকৰ বাট মোৰ তাত পাৱাৰ বেংক নাই তো মেবি সেইটো লোৱা নহবই চাগে কাৰণ বেছি সময় নাই মোৰ হাতত বাকী মোৰ মেমৰি ফোনৰ যোনখন মেমৰি লাগি আছে আৰু এক্সট্ৰা যোনখন মেমৰি আছে সেইখিনি গোটেই স্পেচ মই খালী কৰিবলৈ লাগিব তো সেইটোও এটা কাম আছে কিন্তু মই আগৰ মেমৰি বিচাৰি পোৱা নাই আৰু বাছ মোক মেমৰি দুখন খালী লাগিব কাৰণ ভিডিঅ' যেতিয়া বনোৱা যাব আৰু মই স্পেচৰ ক্ষেত্ৰত একো মানে কম্প্ৰমাইজ কৰিব বিচৰা নাই মই জলদি জলদি গোটেইখিনি মেনেজ কৰিব লাগিব এইটো ভিডিঅ' যোনটো আপোনালোকে চাই আছে এইটো মই এডিট কৰিব লাগিব আজিয়ে আপলোড দিব লাগিব ছেকেণ্ডটো হৈছে মই মেমৰি খালী কৰিব লাগিব স্পেচৰ কাৰণে থাৰ্ডলি হৈছে ড্ৰিম কেচাৰ বনাব লাগিব ইয়েছ সবচে মেইন ড্ৰিম কেচাৰ বনাব লাগিব মোৰ হাতত বেছি সময় নাই আৰু বাকী ট্ৰিপৰ আপডেটবিলাক পাই থাকিব নেক্সট ব্লগবিলাকত যদি কেঞ্চেল হয় তেতিয়াও পাব যদি ছাকচেছফুল হয় তেতিয়াও পাব তো ঠিক আছে গাইজ আজি ব্লগটো বেছি দীঘল নকৰোঁ তেন্তে এইখিনিতে ব্লগটো এণ্ড কৰি দিছোঁ আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আৰু যদি ভাল লাগিলে তেনেহ'লে প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব আৰু নতুন ভিউৱাৰসকলে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব খালিকাইদৰে মোক ইনচাল্ট কৰি আছে তোৰ চেনেল কোনো ছাবস্ক্ৰাইব নকৰে যা বুলি তো ঠিক আছে গাইজ নতুন নতুন ব্লগত অতি সোনকালে লগ পাই আছো তেতিয়ালৈকে ভালকে থাকিব সুৰক্ষিত থাকিব আৰু ইনষ্টাগ্ৰামত ফলো কৰিব বিচাৰে যদি তেনেহ'লে এইটো হৈছে ইনষ্টাগ্ৰামৰ আইডিটো ইয়াত ফলো কৰিব নতুন নতুন আপডেটবিলাক পাবৰ কাৰণে তো ইয়েছ নেক্সট ব্লগত অতি সোনকালে লগ পাই আছো বাই বাই You don't even know me like that Are you past my time Put you on my mind পাৰে যদি পিৰি আছোন এই এইটো মোৰ এপল পাইছা